নমস্কাৰ, আমি অধ্যয়ন কৰি আছোঁ কি আমাৰ অধ্যায় 4 অসমীয়া লিখিত সাহিত্যৰ আৰম্ভণি। তাৰে প্ৰথম খণ্ডটো আমি আলোচনা কৰিলোঁ চৰ্যাপদৰ কিছু কথা। এতিয়া আমি দ্বিতীয় খণ্ডটো আৰম্ভ কৰিম। ইতিমধ্যে আমি চৰ্যাপদৰ কথা আলোচনা কৰোঁতেই কৈছোঁ যে তাৰ ভাষা আলু আধাৰী ভাষা বা সান্ধ্য ভাষা বুলি কোৱা যায়। তাতে কেইবাটাও ৰাগ আছে, যিবোৰ ৰাগ আছে 17টি ৰাগ পোৱা গৈছে। 17টি ৰাগৰ প্ৰায়ভাগেই পুৰণি অসমীয়া গীতত পোৱা যায়। আৰু চৰ্যাপদসমূহৰ ভাষা আলু আধাৰী আৰু লুই ভনয় গুৰু পুষ্যে জানো বুলি কৈছেই, মানে গুৰু সুধিহে আমি ইয়াৰ অৰ্থ নিৰূপণ কৰিব পাৰিম। কেইটামান চৰ্যা যে বিলুপ্ত সেই কথাও ক'লোঁ। এটা আধা আছে, 50টা চৰ্যাৰ মাত্ৰ 46টা সম্পূৰ্ণ আৰু এটা আংশিকভাৱে আমাৰ এই কিতাপখনত সংকলিত হৈছে। এতিয়া ইয়াত কি আছে, ইয়াত মূলতঃ কি বস্তু আছে? চৰ্যাপদত মূলতঃ দাৰ্শনিক তত্ত্বৰ কথা আলোচিত হৈছে। মাজে মাজে যোগ আৰু তান্ত্ৰিক মতবাদৰ উল্লেখ আছে। মায়া বা অবিদ্যাই হৈছে জীৱৰ দুখৰ কাৰণ। আত্মজ্ঞান লাভ কৰিব পাৰিলেহে জীৱই মুক্তি বা নিৰ্মাণ লাভ কৰিব পাৰে। নিৰ্মাণ বুলি ক'লে মানে আমি চিৰমুক্তিৰ কথা কওঁ, যিটো কথা কওঁ মোক নিৰ্মাণ তেনেকুৱা হ'ল বৌদ্ধ ধৰ্মৰ কথা, যে বৌদ্ধ ধৰ্মত চিৰমুক্তি হ'ল নিৰ্মাণ বুলি কয়। নিৰ্মাণৰ অৰ্থ হ'ল বাসনাৰ নিবৃত্তি বা অহংভাৱৰ বিলোপ সাধন। নিৰ্মাণ সুখময়, ই সংসাৰৰ দুখ নাশ কৰে। এই সুখবাদৰ ওপৰতেই সহজীয়াসকলে বিশেষ গুৰুত্ব আৰোপ কৰিছে। নিৰ্মাণ মহাসনত নিমজ্জিত হোৱাৰ সাধনা দত্তৰ চৰম লক্ষ্য। সেইবাবেই চৰ্যাত উল্লেখ কৰিছে, দৃঢ় গঢ়িয়া মহাসুখ পৰিমাণ লুই ভনয় গুৰু পুষ্যে জান। সহজীয়াসকলে যোগ বা তান্ত্ৰিকতাৰ সহায়ত সাধন সম্ভৱ বুলি মানি লৈছিল। দাৰ্শনিক তত্ত্ব আলোচনা থাকিলেও কিছুমান তত্ত্বত যোগৰ কথা উল্লিখিত হৈছে। ইয়াৰ ভাষাটো প্ৰতীকধৰ্মী, এইটো মানে কৈছোঁৱেই চিত্ৰবিলাক। কিন্তু আৰু ইয়াৰ কথা এটা আছে দেই, ইয়াত তাৰমানে কিমান বৰ অদ্ভুত অদ্ভুত কথা কৈছে যে আমাৰ লোকগীতসমূহত, আমি দেহ বিচাৰৰ গীতবিলাকত যেনেকৈ আমি পাওঁ, দেহ আমাৰ দেহাটো বা বৰগীতৰ বা ভকতীয়া ফকৰাবিলাকত যেনেকৈ কথা কোৱা হৈছে, সেই যে আমাৰ দেহাতত্বৰ কথা কৈছে, দেহৰ লগত মানে এখন নদীৰ লগত মিলাইছে, নৌকা বুলি কৈছে, কেতিয়াবা ক'ৰবাত প্ৰতীকধৰ্মিতাৰে দেহটো নদীৰ লগত মিলাইছে, ক'ৰবাত গছৰ কোন হেৰিৰ লগত মিলাইছে, পঞ্চ ইন্দ্ৰিয়ৰ কথা কৈছে, পঞ্চডাল ডালৰ কথা কৈছে, ইয়াত শৰীৰক গছ বুলি কৈছে, কায়া তৰুবৰ পঞ্চবিদাল চঞ্চল ছায়া চিত্ত এনেকৈ বুলি কৈছে। ইয়াত কায়া মানে শৰীৰক গছ আৰু পঞ্চ ইন্দ্ৰিয়ক পঞ্চটা পাঁচটা ডালৰ লগত তুলনা কৰিছে। ভাষাৰ এনে গ্ৰহাৰ্থবিলাক আছে আৰু এইবিলাক দেহৰ ভৰসা নাইও ৰান্ধ বুলি আমাক কয়, বৰগীততো কৈছে বিভিন্ন ধৰণে তুলনা কৰিব পাৰি। কিন্তু ইণ্টাৰেষ্টিং কথাটো হ'ল যে এই ৰূপকধৰ্মী হোৱাৰ বাবেই এই চৰ্যাবিলাকৰ সাহিত্যিক সৌন্দৰ্য বেলেগ ধৰণৰ আৰু মানে বিচাৰি পাওঁ আমি তাৰ মাজত, আৰু সমসাময়িক সমাজখনৰ চিত্ৰ ফুটি উঠিছে তাতে। তাত কেনেধৰণে আছে, সেই সময়ত তাত কি কি জনগোষ্ঠীৰ মানুহ আছিল, ডুমুনি, হবৰী, এনেকুৱা ধৰণৰ তেওঁলোকসকলে ব্ৰাহ্মণকুলা পুৰুষক মনমুগ্ধ কৰিবলৈ কৰাৰ সামৰ্থ্য হৈছিল মানে কৈছে। ঠিক সেইদৰে উচ্চ ধৰণৰ লোকক যে স্পৰ্শ কৰাটো গৰ্হিত কাম বুলি কৰা হৈছিল, জাতিভেদ প্ৰথা আছিল সেই কথা কৈছে, কপাহ ধোনা, মাছ মৰা, কাপোৰ বোৱা আদিৰ দৰে কথাবোৰ তাত উল্লেখ কৰিছে। ঠিক সেইদৰে চৰ্যাবৃত্তিৰ কথা কৈছে, বিবাহ অসবৰ্ণ বিবাহৰ কথা কৈছে, যৌতুক ব্যৱস্থাৰ কথা হৈছে, বিভিন্ন বাদ্যযন্ত্ৰ, সেই সময়ত কিনো বাহন ব্যৱস্থা কৰিছিল, হাতী, গাড়ী, গৰু, নাও আদিৰ ব্যৱহাৰ, চিকিৎসা পদ্ধতি, তামোল পাণৰ ব্যৱহাৰ, চিকাৰ প্ৰথাৰ পৰা আৰম্ভ কৰি অসমীয়া সমাজৰ বিভিন্ন চিত্ৰ বা সামাজিক চিত্ৰবিলাক তাত প্ৰতিফলিত হৈছে। এই চৰ্যাবোৰ আমাৰ ভাষাৰ যিটো অপ্ৰভ্ৰংশ স্তৰ তাৰ শ্ৰেষ্ঠ নিদৰ্শন। সেই মধ্য আৰু নব্য ভাৰতীয় আৰ্য ভাষাৰ যুগসন্ধিৰ ভাষা, ইয়াত সেইবাবে প্ৰাকৃত আৰু আধুনিক এই দুয়োটা ভাষাৰ নিদৰ্শন পোৱা যায়। আমি যদি চাওঁ যে আমি অসমীয়া ভাষা বুলি মানি ল'লোঁ, কিয় মানি ল'ম? কোনোবাই যদি আপোনাক কয় এইটো অসমীয়া ভাষাৰ বস্তু বুলি, আপুনি এনেই মানি ল'ব নেকি? হয় নহয়, তাৰতো কিবা এটা কাৰণ লাগিব, হয়নে? সেই কাৰণবিলাক যদি আমি চাওঁ, ইয়াত কি কি কাৰণ পাম? ইয়াত 1 নম্বৰ যেনেকৈ আমাৰ পুৰণি অসমীয়া ব্যৱহাৰ হৈছে, ৰিৰ ঠাইত অ আৰু হচৌৰ ব্যৱহাৰ, ৰিজুটো উজু, কৃতটো কৰ কৰিছে, কৰ্মকাৰকত কাৰ ব্যৱহাৰ লোপ, যেনেকৈ দৃঢ় কৰিয়া মহাসুখ পৰিমাণ, যেনেকৈ বিশেষণ দুবাৰ প্ৰয়োগ কৰি বহুবচনৰ সৃষ্টি, উচা উচা পৰ্বত, ওখ ওখ পৰ্বত বুলি যেনেকৈ কওঁ আমি, স্ত্ৰীলিংগৰ ক্ষেত্ৰত স্ত্ৰীপত্ৰই দীঘৈ আৰু দন্তীয়া নদ দীঘৈকাৰী নীৰ প্ৰয়োগ, মালি সুন্দিলি ইয়াৰ এনেকুৱা ধৰণৰ আছে। ইয়াৰ উপৰিও আৰু কিছুমান হেৰি আছে যে ঘৰুৱা শব্দ একদম আজিৰ আমাৰ অসমীয়া একদম পুৰণি, কোঠাৰ, ঘৰ, ঘৰণী,
আজি এনেকুৱা ধৰণৰ কিছুমান শব্দ আছে যিবিলাকে তাৰমানে প্ৰমাণ কৰে যে অসমীয়া ভাষাৰ শব্দও চৰ্যাপদত ৰক্ষিত হৈছে আৰু চৰ্যাপদসমূহ অসমীয়া লিখিত ভাষাৰ আদিকালৰ নিদৰ্শন হয়। আপোনালোকক বৰ বিশেষ বহলাই আলোচনা কৰা নাই কাৰণ মাষ্টাৰ ডিগ্ৰী পঢ়োঁতে বা স্নাতকোত্তৰ পঢ়োঁতে এই বিষয়ে অলপ বহলাই আলোচনা কৰিব লাগিব। আমি থুৰতে এইখিনি কথাহে কৈছোঁ। এতিয়া আহিলে যে মিশ্ৰ অসমীয়া সাহিত্য, আমি যে কৈছোঁ যে মিশ্ৰ অসমীয়া সাহিত্য বুলি আমি কিয় কৈছোঁ, কোনখিনি কথা কৈছোঁ যে এইখিনি লিখাৰ সমসাময়িক সময়তে কিছুমান নিজৰ নিজৰ নিদৰ্শন বুলি দাবী কৰিব পৰাকৈ কেইখনমান কিতাপ পাইছে বাংলা ভাষাই কয় আমাৰ নিদৰ্শন, উৰিয়া ভাষাই কয় আমাৰ নিদৰ্শন, তেনেকুৱা ধৰণৰ কিছুমান কিতাপ আছে আৰু সেই কিতাপখনকে আমি অসমীয়া ভাষাৰো আদিকালৰ নিদৰ্শন বুলি কওঁ আৰু সেইকাৰণে এই শ্ৰেণীটোক সাহিত্যৰ সমালোচক সত্যেন শৰ্মাদেৱে মিশ্ৰ অসমীয়া সাহিত্য বুলি উল্লেখ কৰি গৈছে। এই দুখন কিতাপ হ'ল, তাৰে প্ৰধান গ্ৰন্থ যদি ক'ম, তাৰে হ'ল বড়োচণ্ডী দাসৰ শ্ৰীকৃষ্ণ কীৰ্তন আৰু ৰমাই পণ্ডিতৰ শূন্য পুৰাণ। বাঙালী লিপিকাৰ আৰু সম্পাদকৰ হাতত পৰি পুথি দুখন পুৰণি অসমীয়া ৰূপটো বহু পৰিমাণে বঙলোৱা হৈ পৰিছে আৰু কিন্তু তাত ব্যৱহাৰ কৰা শব্দাৱলী, ব্যাকৰণিক লক্ষণ আদিৰ ক্ষেত্ৰত থকা সাদৃশ্যৰ ভিত্তি এই দুইখন গ্ৰন্থ যে অসমীয়া আৰু বাংলা ভাষাৰ উমৈহতীয়া সম্পদ আছিল সেই কথাখিনি আমি ঠাৱৰ কৰিব পাৰোঁ। সত্যেন্দ্ৰ শৰ্মাই ঠিকেই কৈছে যে তেখেতে কৈছে যে বঙলা অসমীয়া উমৈহতীয়া সাহিত্য, শ্ৰীকৃষ্ণ কীৰ্তনৰ উদ্ধাৰকৰ্তা আৰু প্ৰথম সম্পাদক আছিল বসন্ত ৰঞ্জন ৰয় বিদ্যবল্লভ। সম্পাদনা কৰোঁতে তেওঁ বহুপাত এৰি থৈ গৈছিল, নিজৰ শব্দ নিজে কিছুমান শব্দ সংযোজন কৰিছিল কিন্তু তাৰ মাজতো তেওঁ অসমীয়া শব্দ আৰু বৈজ্ঞানিক গোটটো একেবাৰে নাইকিয়া কৰিব পৰা নাছিল। সেইবাবে বাণীকান্তকতে ৰূপতাত্বিক আৰু ধ্বনিতাত্বিক বৈশিষ্ট্যসমূহৰ লক্ষ্য ৰাখি তেওঁ কৈছে যে এয়া প্ৰত্ন বঙলা আৰু প্ৰত্ন অসমীয়াৰ কথিত ৰূপ, এই ভাষা দুটাৰ এটা মিশ্ৰিত স্তৰ বা নিদৰ্শন। ইয়াৰ পাছতেই লাহেকৈ স্পষ্টভাৱে বাংলা আৰু অসমীয়া ভাষা সুকীয়াকৈ ওলাই আহিছে। ঠিক সেইদৰে ৰমাই পণ্ডিতৰ শূন্য পুৰাণ পুথিখনটো অসমীয়া আৰু বাংলা উভয় ভাষাৰ শব্দাৱলী দেখিবলৈ পোৱা যায়, ব্যাকৰণৰ গ্ৰহ পৰিলক্ষিত হয়। এইখনকো বঙলা অসমীয়া উমহিতা সাহিত্য অন্তৰ্ভুক্ত কৰা হৈছে। শ্ৰীকৃষ্ণ কীৰ্তন হ'ল বড়োচণ্ডী দাসৰ লিখা, তেওঁ চতুৰ্দশ শতিকাৰ ব্যক্তি আছিল। বাচুলী বা বাসুলী অৰ্থাৎ চণ্ডীৰ ভক্ত চিন্দাসৰ ঘৰ বীৰাভুণ্ডানাথ আৰু কোনোবা বাকুৰা চেতনাথ এইবুলি কৈছে। এই কিতাপখন শ্ৰীকৃষ্ণ কীৰ্তন কিতাপখন এখন কাহিনী কাব্য আৰু মূলতঃ সিংগাৰ ৰসাত্মক। ইয়াৰ বিষয়বস্তু কৃষ্ণলীলা, ৰাধাকৃষ্ণৰ মধুৰ প্ৰেম কাহিনীয়ে ইয়াত বৰ্ণিত হৈছে। বিষয়বস্তুৰ ফালৰ পৰা কবিয়ে ভাগৱতৰ কৃষ্ণলীলা আগত ৰাখিলেও জয়দেৱৰ গীত গোবিন্দৰ দ্বাৰাও প্ৰভাৱিত নোহোৱাকৈ থকা নাই। ইয়াৰ কৃষ্ণলীলাৰ কথাখিনি এনেকুৱা ধৰণে কৰিছে, খুব সুন্দৰভাৱে কৰিছে আৰু এই কিতাপখন বসন্ত ৰঞ্জন ৰায়ে প্ৰকাশ কৰিছে। তেওঁ মানে কাব্যখন পৰিচিত হয় আৰু তেওঁৰ পাছত পশ্চিমবংগৰ বাঁকুৰা জিলাৰ পৰা তেওঁ দেৱেন্দ্ৰনাথ মুখোপাধ্যায়ৰ ঘৰৰ পৰা উদ্ধাৰ কৰিছিল আৰু 1916 চনত বংগীয় সাহিত্য পৰিষদেৰে প্ৰকাশ কৰোৱায় আৰু নাটকীয় ভংগীৰে লিখা অংকীয়ানাটৰ দৰে মাজে মাজে সংস্কৃতৰ শ্লোকো আছে। কথোপকথন ভংগী অনুবিষ্ট হোৱাত নাটকীয়তা লাভ কৰিছে। মুঠ 161টা শ্লোক আছে আৰু 418টা পদ আছে। মোৰ 13টা খণ্ডৰ কাব্যখন বিভক্ত, তাৰে জম্বা, তাম্বুল, দান, নৌকা, ভাৰ, সত্ৰ, বৃন্দাবন, কালীয় দমন, বস্ত্ৰহৰণ, হাৰ, বান, বংশী এনেধৰণৰ 13টা ভাগত এই ভংগীখন ভাগ কৰা আছে। সিংগাৰ ৰসাত্মক কাব্য এইখন, কবি বৰ্ণাৰ মাজে মাজে বিবিধ অলংকাৰ প্ৰয়োগ কৰি কাব্যখন অধিক ৰসাল আৰু সাহিত্যিক গুণেৰে সমৃদ্ধ কৰিছে আৰু বাংলা ভাষাত ব্যৱহাৰ নহয় অথচ পুৰণি অসমীয়া ভাষাত প্ৰচলিত কিছুমান শব্দ ইয়াত পোৱা যায়। বাটে বাটে, আচিলা, বিচনী, বুঢ়া, তিৰি, পু, নাতিনী এনেকুৱা ধৰণৰ শব্দ পোৱা যায়। অসমীয়া উত্তম পুৰুষত বৰ্তমান কালৰ ক্ৰিয়াৰ উ বা হস্ৰ এনেকুৱা ধৰণৰ কিছুমান আছে। ক্ৰিয়াৰ আগত নিষেধাৰ্থক নৰ ব্যৱহাৰ এই কথাবিলাক ইয়াত আমি দেখিবলৈ পাওঁ। ঠিক সেইদৰে অপাদান কাৰকৰ পঞ্চমী ভক্তিৰ চিন হন্তেৰ ব্যৱহাৰ, ভৱিষ্যত ক্ৰিয়াৰ্থে ক্ৰিয়া বুজাবলৈ ইত আৰু ইৱ প্ৰত্যয়ৰ অসমীয়া ভাগৰ স্বকীয় বিশেষত্ব এইবিলাকে ৰক্ষিত হৈছে। ধ্বনিতাত্ত্বিক বৈশিষ্ট্য কিছুমান ৰক্ষিত হৈছে, ৰূপতাত্ত্বিক বৈশিষ্ট্য ৰক্ষিত হৈছে। এই গোটেইবিলাকৰ কাৰণে এইখন অসমীয়া হেৰি বুলি ক'ব পাৰি। সেয়েহে ক'ব পাৰি শ্ৰীকৃষ্ণ কীৰ্তনৰ ভাষাত বঙলোৱা ঠাঁচ থাকিলেও ইয়াৰ মূল বিশেষত্ববোৰত অসমীয়া ভাষাৰ লক্ষণ সুস্পষ্ট। আজি আমাৰ আলোচনাত ইয়াতেই সামৰণি মাৰিলোঁ। ইয়াৰ পৰৱৰ্তী খণ্ডটোত আমি শূন্য পুৰাণৰ বিষয়ে আলোচনা কৰিম আৰু নাট সাহিত্যৰ বিষয়ে আলোচনা কৰিম। ধন্যবাদ।